নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইন্টাৰনেশ্যনেল একাডেমি অফ স্কুলাৰ্ছ বঙাইগাঁও তো পোষ্টটো মুকলি কৰিছে বঙাইগাঁৱত থকা ইন্টাৰনেশ্যনেল একাডেমি স্কুলাৰ্ছৰ ফালৰ পৰা ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত ফিজিক্স সাবজেক্ট পঢ়াব পৰাকৈ এটা পোষ্ট মুকলি কৰিছে এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা পোষ্ট গ্ৰেজুৱেট ইন ৰেলেভেন্ট সাবজেক্ট উইথ বিএড বিচৰা হৈছে Salary negatable পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্ট মুকলি কৰা হৈছে VisionQ গুৱাহাটী ৰিকুৱেট পোষ্ট মুকলি কৰিছে একাডেমিক কাউন্সিলৰ বিভাগত প্ৰথম পোষ্টটো এটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 10 পৰা 15000 টকা প্ৰতি মাহে দৰমহা ইয়াৰ লগতে নেগেটিভল বেছ অন এক্সপেৰিয়েন্স এণ্ড পাৰফৰমেন্স তো আপোনালোকৰ পাৰফৰমেন্স আৰু এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এজ লিমিট 22 পৰা 30 বছৰ বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড ইন্টাৰপাৰ্সনেল স্কিল বিচাৰিছে ইয়াৰ লগতে পিৰিয়ড এক্সপেৰিয়েন্স কাউন্সেলিং ষ্টুডেন্ট হেণ্ডলিং টেলিকলাৰ will be preferred তো যি সকলৰ পিৰিয়ড এক্সপেৰিয়েন্স আছে কাউন্সেলিং ষ্টুডেন্ট হেণ্ডলিং বা টেলিকলাৰ ওপৰত তো সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সেকেন্ড পোষ্টটো মুকলি কৰিছে অফিস বয় বিভাগত এটা পোষ্ট এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 8 পৰা 10000 টকা প্ৰতি মাহে দৰমহা এক্সপেৰিয়েন্স আৰু পাৰফৰমেন্সৰ ওপৰত ভিত্তি কৰি এজ লিমিট 21 পৰা 30 বছৰলৈকে বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে এক্সপেৰিয়েন্স আৰু শিক্ষাগত অৰ্হতা একো মেনশন কৰা হোৱা নাই সকলোৱে আবেদন কৰিব পাৰিব অফিস বয় পোষ্ট বহুতে বিচাৰি থাকে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব এপ্লিকেশন ফিজ নীল সবকেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰি ল'ব পাৰিব তো যিসকল এলিজিবল কেণ্ডিডেট ইচ্ছুক প্ৰাৰ্থীসকলে এই জবকেটাৰ কাৰণে অনলাইন যোগে আবেদন কৰিব পাৰিব কেনেকৈ আপোনালোকে আবেদন কৰিব মই ভিডিঅ'ৰ শেষলৈ আপোনালোকক দেখাই দিম গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে পোষ্ট কিটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শিক্ষা দা গুৰুকুল শিক্ষা দা গুৰুকুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে তিনিচুকীয়া লোকেশনত এই পোষ্টটো মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত প্ৰথম পোষ্টটো মুকলি কৰিছে সাবজেক্টসমূহ হৈছে সোশ্যাল সায়েন্স হিষ্ট্ৰী পলিটিক্যাল সায়েন্স এই জবটোৰ কাৰণে মাষ্টাৰ ডিগ্ৰী বিচাৰিছে লগতে বিএড সকলে প্ৰিফেবলি পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডান্স টিচাৰৰ বিভাগত তাৰ পিছতে আছে ডাম ইনষ্ট্ৰাক্টৰ আৰু ভোকেল মিউজিক টিচাৰ সো যি সকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি এড কৰি দিক আৰু কিবা জানিব বিচাৰে 9859944321 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লগতে আপোনালোকৰ যদি কিবা সুধিব লগা আছে সকলোখিনি ভালদৰে সুধি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে আগষ্ট 10 তাৰিখলৈকে পোষ্ট কিটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লোৱাৰ আসাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ বঙাইগাঁও পোষ্ট কিটা মুকলি কৰা হৈছে প্ৰথম পোষ্টটো টাইপিষ্টৰ বিভাগত মুকলি কৰিছে ৰেডিঅলজি ডিপাৰ্টমেন্টত দুটা পোষ্ট সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে হাউসকিপিং ষ্টাফৰ বিভাগত লাইন মেনেজমেন্টৰ বিভাগত মেনেজমেন্ট ডিপাৰ্টমেন্টৰ আন্ডাৰত 4টা পোষ্ট আৰু ইয়াৰ পিছতে পোষ্ট আছে মাৰ্কেটিং কনসালটেন্টৰ বিভাগত 10টা পোষ্ট জব লোকেশন সমূহ হৈছে কুকুৰাঝাৰ বৰপেটা গোৱালপাৰা ধুবুৰী চিৰা
তো এইকেইটা লোকেশ্যনত এই পোষ্টসমূহ মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব এক্সপিৰিয়েন্স থকা কেণ্ডিডেটসকলে প্ৰিফাৰেড পাই যাব জবকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা চিভিখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে স্যালাৰি নেগেটিবল পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9435701894 আনটো হৈছে 9957353883 এই নম্বৰকেইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হৈছে 13 আগষ্টলৈকে তো যিসকল আগ্ৰহী হয় 13 আগষ্টৰ আগতে জবটোৰ কাৰণে আবেদন কৰি ল'ব জবকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ড্ৰিম ভেলি একাডেমি শোণিতপুৰ ৰিকুৱেট তো এই পোষ্টটো মুকলি কৰা হৈছে ড্ৰিম ভেলি একাডেমি ফালৰ পৰা শোণিতপুৰত পোষ্ট মুকলি কৰিছে ফেকাল্টি আছামিছৰ বিভাগত শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে বেচেলৰ ডিগ্ৰী বিচাৰিছে এবভ ইন আছামিজ বিএড ডিগ্ৰী কৰা সকলে প্ৰিফাৰেন্স পাই যাব এক্সপিৰিয়েন্স মিনিমাম 2 বছৰ টিচিং এক্সপিৰিয়েন্স বিচৰা হৈছে আছামিজ টিচাৰৰ ওপৰত স্যালাৰিটো আপোনালোকক শিক্ষাগত অৰ্হতাৰ লগতে এক্সপিৰিয়েন্সৰ ওপৰত ভিত্তি কৰি ইন্টাৰভিউ পাৰফৰমেন্সত আপোনালোকক স্যালাৰিটো জনাই দিয়া হ'ব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 আগষ্টলৈকে যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে ইয়াতে যোনটো কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে 9957971020 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এলগাৰা লেবছ ৰিক্ৰুইটমেন্ট পোষ্টটো মুকলি কৰা হৈছে এলগাৰা লেবছৰ ফালৰ পৰা ফুল ষ্টেক পিথন ডেভেলপাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে দুটা পোষ্ট দৰমহা আপোনালোকক দিয়া হ'ব জবটো কৰাৰ বাবদ 25ৰ পৰা 50000 টকা প্ৰতি মাহে দৰমহা এজ লিমিট মেনশন কৰা হোৱা নাই শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে এমচিএ এমই এমটেক এমএসসি বিচৰা হৈছে আইটি অৰ কম্পিউটাৰ সায়েন্সত যিসকলে এই কোৱালিফিকেশনখিনি কৰিলে তো তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ কাৰণে বহুতো স্কিল আৰু এক্সপিৰিয়েন্স বিচৰা হৈছে গুটেখিনি ইয়াতে মেনশন কৰি দিয়া হৈছে স্কিল খিনি এক্সপিৰিয়েন্স লগতে নলেজ কেনেকুৱা ধৰণৰ কি নলেজ লাগিব তো সকলোখিনি ইয়াতে মেনশন কৰা হৈছে আপোনালোকে গুটেখিনি ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব এপ্লিকেশ্যন ফিজ নীল এই জবটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে আপোনালোকে জবটোৰ কাৰণে অনলাইন যোগে আবেদন কৰিব লাগিব ইয়াতে যোনটো লিংক দিয়া হৈছে এই লিংকত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ভিডিঅ'ৰ ডেসক্ৰিপচনতে এপ্লাই লিংকটো পাই যাব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো আপোনালোকক এটা মই অলপ দেখাই দিম এই 2 নম্বৰ পোষ্টৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব একাডেমিক কাউন্সিলৰ আৰু অফিচ বয় দুটা পোষ্ট মুকলি কৰিছিলে তো আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব তাতে লিংকটোত আপোনালোকে ক্লিক হিয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে আপোনালোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব লাগিব প্ৰথম আপোনালোকে ভৰাব লাগিব আপোনালোকৰ ফুল নেমটো ইয়াতে ফিল কৰিব তাৰ পিছতে আপোনালোকৰ ইমেইল আইডিটো ফিল কৰিব ইয়াৰ পিছতে আপোনালোকৰ ফোন নম্বৰটো ফিল কৰিব ফোন নম্বৰ আৰু ইমেইল আইডি দুইটা এক্টিভ ফিল কৰিব আপোনালোকে যাতে কন্টাক্ট কৰিলে আপোনালোকক পায় যেটো ফোন নম্বৰ আপোনালোকে ব্যৱহাৰ কৰি আছে সেই ফোন নম্বৰটো আৰু এটা এক্টিভ ইমেইল আইডি ইয়াতে ফিল কৰিব তাৰ পিছতে আপোনালোকৰ সাবমিট ইয়ৰ কভাৰ লেটাৰ অৰ ৰিজিউম তো আপোনালোকৰ যিখন ৰিজিউমটো আপোনালোকে এটা পিডিএফ সাইজত ফাইলত বনাই ল'ব মেক্স 10 MBৰ ভিতৰত আৰু ইয়াতে এড ফাইলত গৈ যেটো ফাইলত আপোনালোকৰ ৰিজিউমখন আছে সেই ফাইলটো ইয়াতে আপোনালোকে আপলোড কৰি দিব আপলোড কৰাৰ পিছতে সাবমিটত যেটো সাবমিট বটন দিয়া আছে ইয়াতে আপোনালোকে ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো লিংকসমূহ ভিডিঅ'ৰ ডেসক্ৰিপচনতে পাই যাব আপোনালোকে যদি একাডেমিক কাউন্সিলৰ পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে সেই লিংকটোত ক্লিক কৰিব আৰু যিসকলে অফিচ বয়
জবটোৰ কাৰণে আবেদন কৰিব বিচাৰে অফিচ বয় লিংকটোত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো অফিচ বয় লিংকটো ক্লিক কৰিলেও সেম এপ্লিকেশ্যন ফৰ্ম এনেদৰে আহি যাব আৰু তাতে আপোনালোকে গোটেই ডিটেইলছখিনি ফিল কৰি সাবমিটত ক্লিক কৰি 2 নম্বৰ জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ